ইউটিউবত খলকনি এডল অসমীয়ার রাষ্ট্রীয় আন্তঃরাষ্ট্রীয় মহোৎসবত কহিয়াইছে আটটাকৈ বঁটা। বৰলুইট প্ৰডাকশ্যনৰ নতুন নিবেদন, অসমীয়া চুটি ছবি আকাশ বিচাৰি ইনটু দ্য স্কাই। 5 মাৰ্চ অৰ্থাৎ আজিৰে পৰা ইউটিউব জগতত উপলব্ধ হ'ব বৰলুইট প্ৰডাকশ্যনৰ নতুন নিবেদন, এখন হাঁহি কান্দোন ছাছপেঞ্চেৰে ভৰা অসমীয়া চুটি ছবি আকাশ বিচাৰি ইনটু দ্য স্কাই। গায়ত্ৰী প্ৰান্তিক শৰ্মাৰ এক ব্যতিক্ৰমী কাহিনীৰে, নেকিব আহমেদৰ বলিষ্ঠ পৰিচালনাৰে আকাশ বিচাৰি ইনটু দ্য স্কাইয়ে মুক্তিৰ পূৰ্বেই লাভ কৰিছে কলা প্ৰেমীৰ অভূতপূৰ্ব সমাদৰ। চিমি দাস, অনিৰ্বাণ কলিতা, গিৰিধৰ ৰয়, নিজৰা চৌধুৰী, শিল্পায়নকে ধৰি বহুকেইখন চিনাকি মুখৰ অভিনয় সমৃদ্ধ চুটি ছবিখন সংগীতেৰে সজাইছে নেকিব আহমেদে। বৰলুইট প্ৰডাকশ্যনৰ ইউটিউব চেনেলত উপলব্ধ আকাশ বিচাৰি ইনটু দ্য স্কাই কেৱল অসমীয়াই নহয়, চাওক ভাল ছবি। আকাশ বিচাৰি ইনটু দ্য স্কাই চুটি ছবিখন অসমৰ গৌৰৱ। নমস্কাৰ, মই অতিকৈ আনন্দিত হৈছোঁ আপোনালোকক জনাবলৈ পাই বৰলুইট প্ৰডাকশ্যনৰ শ্বৰ্ট ফিল্ম আকাশ বিচাৰি ইনটু দ্য স্কাইখনে 11টাকৈ ইণ্টাৰনেশ্যনেল অফিচিয়েল ছিলেকশ্যন আৰু 8টাকৈ আন্তৰ্জাতিক বঁটা বুটলিবলৈ সক্ষম হৈছে। গায়ত্ৰীৰ সুন্দৰ কাহিনী আৰু নেকিবৰ দক্ষ নিৰ্দেশনাত সকলো আৰ্টিষ্টৰ বলিষ্ঠ অভিনয়েৰে আপোনালোকৰ অন্তৰ জয় কৰিবলৈ আহি আছোঁ 5 মাৰ্চ 2023ত। সকলোৰে আশীষ আৰু শুভেচ্ছা বিচাৰি আশা ৰাখিছোঁ বৰলুইট প্ৰডাকশ্যনৰ ইউটিউব চেনেলত মুক্তি পাব লগা শ্বৰ্ট ফিল্ম আকাশ বিচাৰিখন আপোনালোকে মৰমেৰে আদৰি ল'ব। ধন্যবাদ। নমস্কাৰ, মই অনিৰ্বাণ কলিতা। 5 মাৰ্চ নেকিব আহমেদৰ পৰিচালনাৰে এখনি সুন্দৰ চুটি ছবি আকাশ বিচাৰি ইনটু দ্য স্কাই মুক্তি পাবলৈ গৈ আছে আৰু এই ছবিখনে ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় প্ৰেক্ষাপটত উজলিবলৈ সক্ষম হৈছে, বিশেষকৈ 8টাকৈ ইণ্টাৰনেশ্যনেল এৱাৰ্ড পাবলৈ সক্ষম হৈছে, লগতে 11টাকৈ অফিচিয়েল ছিলেকশ্যনো পাইছে। গতিকে এটা খুব গৌৰৱৰ বিষয় আমাৰ অসমবাসীৰ বাবে, স্পেচিয়েলি মোৰ বাবে, যিহেতু ময়ো এই প্ৰজেক্টটোৰ লগত জড়িত হৈ আছোঁ। গতিকে আশা কৰিছোঁ আপোনালোকে ছবিখন সুন্দৰকৈ আঁকোৱালি ল'ব। আপোনাৰ সহাৰিয়ে উৎসাহী কৰি তুলিব সকলো কলা কুশলীকে, গতিকে ভাল ছবি চাওক আৰু অসমীয়া ছবি জগতক আগবঢ়াই নিয়াত অংশ লওক। ইশান নিউজ কো।